লগত লৈ বস্তু হেৰাই মোৰ ৰেডিঅ'টো নাই ৰেডিঅ' ৰেডিঅ'টো নাই দুহেজাৰ একৈশ চনত মোৰ ডাঙৰ পুত্ৰ আৰু মোৰ স্বামীয়ে কভিডত ঢুকাই গ'ল ঢুকাই যোৱাৰ পিছত মই মোৰ ডাঙৰ বোৱাৰী মনালচা বৰাৰ লগতে আছিলোঁ কিন্তু তেওঁলোক ঢুকোৱাৰ পিছত তাই মনালচা বৰাই মোৰ ওপৰত লাহে লাহে অত্যাচাৰ কৰিবলৈ ধৰিলে বেয়া বেয়া গালি পাৰে হত্যা ভাবুকি দিয়ে আৰু মাৰিবলৈ চোচালৈ আহে আৰু দালৈ কাটিবলৈ আহে আৰু কটাৰী এখন আৰু এছাৰিডাল অনবৰতে লৈ থাকে মই এই ডি চি গৰুপীয়া দেউৰীৰ ওচৰলৈ গ'লোঁ তেওঁ মীমাংসা কৰি দিবৰ কাৰণে কিন্তু তেওঁ মোক ব্লেংক পেপাৰ এখনত চহী কৰিবলৈ দিলে মই চহী নকৰোঁ বুলি কোৱা তেওঁ সৰু মোৰ সৰু পুত্ৰ আৰু মোক এৰেষ্ট কৰিম বুলি ক'লে মই এৰেষ্ট কৰাৰ ভয়ত কাগজ এখনত চহী কৰি দিলোঁ মোৰ বেঙেনাখোৱাত মোৰ নাম মোৰ নামত ঘৰ আৰু মাটি আছে এই ঘৰ মাটি অজিত গগৈ বুলি কাঠ বেপাৰী এজনক মোৰ স্বামীয়ে জীয়াই থাকোঁতে দি ভাড়ালৈ দি থৈ গৈছিল আৰু বছৰি এঘাৰ মাহৰ মূৰে মূৰে ৰেণ্টেল ৰেণ্টেল এগ্ৰিমেণ্ট কৰা হৈ থাকে এতিয়া এবছৰ হ'ল অজিত গগৈক মোৰ মাটিডোখৰ খালী কৰিবলৈ দিবলৈ কৈছোঁ আৰু এডভ'কেট ন'টিছ দিছোঁ এডভ'কেট ন'টিছ দিয়া দিয়াতো মই খালী কৰিবলৈ কোৱাৰ পিছতো মানুহজনে কিন্তু মাটিডোখৰ খালী কৰি দিয়া নাই এতিয়া মোৰ মাটিডোখৰ খালী কৰিব লাগে এতিয়া মোৰ বোৱাৰী আৰু অজিত গগৈ অজিত গগৈবিলাক আঠ বেপাৰীজনে মিলি পেলাই মাটি লোৱা ষড়যন্ত্ৰ কৰি আছে এই বিষয়ে প্ৰশাসনক আহ্বান জনাইছোঁ যে তেওঁলোকৰ ওচৰত গৈ সঁহাৰি বিচাৰিছোঁ কিন্তু তেওঁলোকৰ পৰা বিশেষ একো সঁহাৰি পোৱা নাই এতিয়া মই বিচাৰোঁ যে মোৰ বেঙেনাখন মাটিডোখৰ অজিত গগৈ অজিত গগৈ খালী কৰি দিব লাগে আৰু ইয়াৰ বাবে যাতে মুখ্য মাননীয় মুখ্যমন্ত্ৰী ছাৰ সুদৃষ্টি প্ৰদান কৰে তাৰ বাবে আহ্বান জনাইছোঁ আৰু মই ঘৰখনলৈ ঘৰখনত মোৰ পূৰা অধিকাৰ আছে মই যাবলৈ আৰু মই ঘৰখনলৈ যাবলৈ বিচাৰোঁ মোৰ নাতি নাতিকেই মৰম মৰম আছে আৰু কিন্তু মই ঘৰখনত থাকিব পৰা অসুবিধা নাই মোৰ বোৱাৰীজনীয়ে মোৰ ডাঙৰ বোৱাৰী মনালিচা বৰাই মোৰ ওপৰত বহুতো অত্যাচাৰ কৰিলে যোৱা দুবছৰে আৰু যে নকৰিব তাৰমানে নাই সেইকাৰণে মোৰ অসুবিধা মানে তাত থাকিবলৈ বৰ্তমান সময়ত মাননীয় মুখ্যমন্ত্ৰী ছাৰে যিখিনি মাটি বাৰী সম্পৰ্কত যিখিনি বলিষ্ঠ ভূমিকা লৈছে সেইখিনিত আমি সন্তোষ প্ৰকাশ কৰিছোঁ আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয় ছাৰে যাতে মোৰ ক্ষেত্ৰতো কৃপা দৃষ্টি ৰাখে এই এইটো মই মুখ্যমন্ত্ৰী মাননীয় মুখ্যমন্ত্ৰী ছাৰক অনুৰোধ জনাইছোঁ